নমস্কার বন্ধুসকল, আজি মই বৰ্তমান উপস্থিত আছো প্ৰসাদ বালিপথাৰ গাঁৱত। আৰু ইয়াত আজি লক্ষী পূজাৰ উপলক্ষে দ্বিতীয় দিনা অনুষ্ঠান আৰু সাংস্কৃতিক সন্ধ্যাৰ অনুষ্ঠান বাকী চলি আছে, খুব সুন্দৰভাৱে চলি আছে। আৰু ইতিমধ্যে আজি যি সাংস্কৃতিক সন্ধ্যাৰ অনুষ্ঠানৰ বিশেষ আকৰ্ষণ হৈছে ৰাজীৱ জিৰাই আছো আছো। গতিকে আমাৰ গোচা পোৱালী কোঠাৰ গাঁৱৰ ৰাইজে ধুনীয়াকৈ চাপৰিটো বজা নাচিব জনা জনা সকলে
ধুলক বজাইছে হেনচনি বজাইছে এও তিনিচুকীয়া লাইপুলি পৰা আহিছে এও হিৰকজ্যোতি গগৈ এও লুইনজ্যোতি গগৈ ঘৰৰ কাখৰ পৰা আহিছে কাখতে ডুমডুমাৰ পৰা আহিছে পেট বজাইছে এও বৰদেৱ মৰাণ আৰু আপোনালোকৰ নিচেই ওচৰৰ নাহাৰকটীয়া ছাছনি এও জীৱন কোঁৱৰ হাত চাবলৈ অকণমান এলাহ নকৰিব ঠিকচোন ভাল পাব ইয়াতে বজাই ভাল পাব ডেকা ল'ৰা ছোৱালী চাইছে বজাই আছে আৰু কাষতে এওঁ কিবৰ্ড বজাইছে এওঁ শদিয়াৰ শদিয়াৰ পৰা আহিছে পংকজ চেতিয়া এওঁ পংকজ চেতিয়া আৰু আমাক ধুনীয়াকৈ গাড়ীত লৈ আহিছে তেওঁ পেয়টো বজাই আমাৰ সুদৰ্শন নাম যেনেকুৱা চেহেৰাও তেনেকুৱা অকণমান আগলৈ আহিব সুদৰ্শনৰ কাৰণে যাওঁ হাত চাপৰি দি দিয়ক এওঁ সুদৰ্শন বৰগোহাঁই আৰু আমাৰ গ্ৰুপৰ মেইন মানুহজন ঐ এওঁ জয়ন্ত বৰগোহাঁই এওঁ শদিয়াৰ পৰা মোৰ একেবাৰে মেইন মানুহজন আৰু মোৰ লগত গীত গাই ধুনীয়াকৈ সহযোগ কৰি আছে অৰুণজ্যোতি গগৈ এওঁ অৰুণ গগৈ এওঁ গীত গাব আপোনালোকে শুনিব আৰু আমাক ইমান ধুনীয়াকৈ চাউণ্ডটো পকাই ইমান ধুনীয়াকৈ মিলাই দিছে আমাৰ অমৰৰ কাৰণে হাত চাব এজাউৰি হ'ব লাগে জোৰ কৰি গীতকেইটা বজাইছে এওঁ বীৰেণ তাঁতি এজাউৰি হাত চাবলৈ একেবাৰে আগফালে চলিহে বিয়া সংগীতো পাতিব পৰা নাই এওঁৱে মোক সংগীতৰ অ আ ক শিকাইছিল তাহানিতেই মৰাণত খোলোচ থিয়েটাৰ কাঞ্চনজংঘা থিয়েটাৰত একেলগে আছিলোঁ দুইজনে তেওঁ গীতা বজাইছিল মই গান গাইছিলোঁ আৰু তেতিয়াই সংগীতৰ অ আ ক শিকাইছিল বন্ধু বীৰেণ তাঁতিয়ে আৰু তেওঁৱে সংগীত কৰা এটা গীত তেওঁলোকে অনুৰোধ কৰিছে শুনি চাওকচোন কেনেকুৱা লাগে আৰু তেওঁৰ কাৰণে এজাউৰি হাত চাপি আপত্তি দিয়ে দেই আমাৰ বীৰেণ তাঁতি আৰু এই গীতটো ইয়াতে সময়গত হৈ থকা বন্ধুবৰ্গৰ লগতে পোৱালী পথাৰ গাঁৱৰ সৰু ৰাইজক পাহৰি নোযোৱাৰ প্ৰতিশ্ৰুতিৰে উপহাৰটো থাকিব বিচাৰিছোঁ বন্ধু তেতিয়া মোৰ ভাল লাগিব গান গাই অকণমান উৎসাহটো পাম আৰু হয়নে বোলো সকলো ৰাইজে মোৰ গীত শুনিছে বোলো নাজানো কিমান পাইছে মজা এইফালৰ লাইনৰ একেবাৰে সিফালৰ পৰা তিনি নম্বৰ খুঁটাটোত এগৰাকী বহু বহি আছে গোটেই হামিয়াই হকেটোৱে একেবাৰে অৱস্থাই বেয়া
ولكنك تجد انك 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 تجد
সকলে হব লাগে Thank you.
We'll be right back.
দৰ্শকৰ আজিৰ অনুষ্ঠান বাকি চলি আছে আৰু এটা পিছত এটা গীতৰ অনুষ্ঠান ভাললৈ গৈ আছে ভাল হৈ গৈ আছে আৰু ভাল লাগি গৈ আছে আৰু সময়ও গৈ গৈ প্ৰায় ৰাতিপুৱা হবলে হল কিমান দূৰ হ'ব হল আপোনালোকক আজি এই অনুষ্ঠান বাকি দেখাব ولكن هناك مدينه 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 م